আহি পৰিছে মহানগৰ সিলিন্ডাৰ বিস্ফোৰণত নিহত হৈছে এগৰাকী ফাঁচী বজাৰ ফেৰি টাৰ্মিনেলত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বিস্ফোৰণত আহত হৈছে আন আঠজনকৈ শ্ৰমিক কৰ্মৰত অৱস্থাতে এল এন টি কোম্পানীৰ চিলিণ্ডাৰ বিস্ফোৰণৰ খবৰ আহত আটাইকেইজন শ্ৰমিকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে কাম কৰি থাকোঁতে চিলিণ্ডাৰ এল এন টি কোম্পানীৰ চিলিণ্ডাৰ বিস্ফোৰণ হৈছে আহত হৈছে চাৰিজনকৈ শ্ৰমিক আটাইকেইগৰাকীকে চিকিৎসালয়লৈ বৰ্তমান প্ৰেৰণ কৰা হৈছে বিস্ফোৰণক লৈ সমগ্ৰ ফাঁচী বজাৰত এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে এল এন টি কোম্পানীৰ চিলিণ্ডাৰ বিস্ফোৰণৰ ঘটনা গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰত এই ঘটনা সংঘটিত হৈছে ফাঁচী বজাৰৰ ফেৰি টাৰ্মিনেলত এই চিলিণ্ডাৰ বিস্ফোৰণৰ খবৰ য'ত আহত হৈছে আন আঠজনকৈ শ্ৰমিক কৰ্মৰত অৱস্থাতে এল এন টি কোম্পানীৰ চিলিণ্ডাৰ বিস্ফোৰণক লৈ ইতিমধ্যে এক ভয়ংকৰ পৰিৱেশে বিৰাজ কৰিছে আহত আটাইকে বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মহানগৰীৰ চিলিণ্ডাৰ বিস্ফোৰণত নিহত হৈছে এজন ফাঁচী বজাৰৰ ফেৰি টাৰ্মিনেলত এই চিলিণ্ডাৰ বিস্ফোৰণৰ খবৰ বিস্ফোৰণত আহত আন আঠজন শ্ৰমিক এল এন টি কোম্পানীৰ কাম চলি থকাৰ সময়ছোৱাত এই অঘটন আহত আটাইকেইজন শ্ৰমিককে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে পলাইন আছে প্ৰিয়ব্ৰত ঘটনা সন্দৰ্ভত অধিক জানিব বিচাৰি হয় চাওক এটা অতি ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব এক প্ৰকাৰে নিৰাপত্তাৰ ক্ষেত্ৰত গোটেই কথাখিনি আচলতে ফুকুলা স্বৰূপটো বৰ্তমান সময়ত ওলাই পৰিছে আচলতে শ্ৰমিকৰ ক্ষেত্ৰত শ্ৰমিকে কাম কৰি থকাৰ সময়ত কেনেধৰণৰ নিৰাপত্তা ব্যৱস্থা কৰিব লাগে কেনেধৰণৰ প্ৰটকল তেওঁলোকে মানিব লাগে গোটেইখিনি যে নেৰাই চলাই হৈছে বৰ্তমান সময়ত আৰু যাৰ বাবে আজি এই ঘটনাটো সংঘটিত হোৱা দেখিবলৈ পোৱা গ'ল বুলি এক প্ৰকাৰ ক'ব লাগিব আৰু যাৰ ফলত এজন শ্ৰমিক ইতিমধ্যে নিহত হৈছে বুলি ক'ব লাগিব বৰ্তমানলৈকে যিহেতু ঘটনাটো কিছু সময় পূৰ্বে সংঘটিত হৈছে বৰ্তমানলৈকে কোনো ধৰণৰ পৰিচয় তেওঁ জানিব পৰা হোৱা নাই যদিও যিকেইজন ইতিমধ্যে আহত হৈছে হয়তো তেওঁলোকৰ সোধা পোছা কৰিলে যিহেতু লগতে কাম কৰি থকা ব্যক্তি আছিল গতিকে সমগ্ৰ কথাখিনি ওলাই পৰিব তেওঁ ক'ৰ আছিল তেওঁ কেতিয়াৰ পৰা কাম কৰি আছিল আৰু কেনেধৰণে সমগ্ৰ ঘটনাখিনি সংঘটিত হ'ব পাৰে গোটেই কথাখিনি আচলতে ওলাই পৰিব বুলি অনুমান কৰা হৈছে আৰু এটা কথা ক'ব লাগিব যে কেনেধৰণে আচলতে এজন শ্ৰমিক নিহত হৈছে ঘটনাস্থলীতে আৰু আঠজনকৈ শ্ৰমিক আহত হ'ব লগা ঘটনাটো কেনেধৰণে সংঘটিত হ'বলৈ পালে ইমান এটা ডাঙৰ প্ৰকল্প গোটেই মহানগৰীৰ কাষত যিমান ব্ৰহ্মপুত্ৰখন প্ৰবাহিত হৈছে গোটেই অঞ্চলখিনিকে সৌন্দৰ্য প্ৰৱৰ্ধন কৰিবৰ বাবে এনে এটা প্ৰকল্প হাতত লোৱা হৈছিল আৰু যাৰ বাবে কোটি কোটি টকা নিৰ্ধাৰণ কৰা হৈছিল ধাৰ্য কৰা হৈছিল আৰু তাৰ পাছতো যিখিনি প্ৰটকল ল'ব লাগে যিখিনি নিয়মাৱলী মানি চলিব লাগে আচলতে মানি চলা হোৱা নাছিল নেকি যাৰ বাবদ এনেধৰণৰ এটা ঘটনা সংঘটিত হ'ব লাগে বা যিসমূহ চিলিণ্ডাৰ আচলতে ম্যাদ উকলি গৈছিল নেকি সেইসমূহৰ বা তেওঁলোকৰ যি ফিজিকেল থাকিব লাগে ফিজিকেল বস্তু যেনেধৰণৰ আচলতে হ'ব লাগে আচলতে কথাবোৰ তেনেধৰণৰ হোৱা নাই নেকি বৰ্তমান সময়ত এনেধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে আৰু আহত কেইজনক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু তেওঁলোকৰ স্বাস্থ্য যেতিয়া উন্নতি হ'ব তেওঁলোকে যেতিয়া কথা বতৰা পাতিব পৰা হ'ব আচলতে তাৰপিছতে সমগ্ৰ ঘটনাখিনি কেনেকুৱা ধৰণে সংঘটিত হ'বলৈ পালে বা কাৰ বাবে আচলতে ঘটনাখিনি সংঘটিত হ'ল গোটেই কথাখিনি ওলাই পৰিব বুলি অনুমান কৰা হৈছে আপোনাৰ সুৰক্ষামূলক ব্যৱস্থা এতিয়া দেখিবলৈ পোৱা গৈছে যিখন ছবি আমি দেখি দেখিছোঁ সেইখনত কোনো ধৰণৰ সুৰক্ষামূলক ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰা নাছিল যাৰ ফলত আঠজনকৈ শ্ৰমিক আহত হৈছে এজন নিহত হৈছে বৰ্তমান যি এই সমগ্ৰ ঘটনাৰ যি পৰ্যবেক্ষক থাকে বা যেনেধৰণৰ তেওঁলোকৰ মুৰব্বী থাকে তেওঁৰ পৰা জানিব পৰা গৈছে নেকি ঘটনাৰ কাৰণ কি আচলতে হয় বৰ্তমানলৈকে কোনো ব্যক্তিয়ে গোটেই প্ৰকল্পটোৰ লগত জড়িত কোনো ধৰণৰ ব্যক্তিয়ে বৰ্তমানলৈকে মুখ খুলিবলৈ মন কৰা নাই আচলতে কোনো ক্ষেত্ৰত হেমাহি থাকিব পাৰে আৰু যিকেইখন ছবি বৰ্তমান সময়ত যিকেইখন ছবি আমাৰ স্ক্ৰীণত আহি পৰিছে বা যিখিনি ছবি হাতত আহি পৰিছে সেই ছবিখিনিত পৰিস্ফুট হৈ আছে যে যিসমূহ আচলতে ব্যৱস্থা থাকিব লাগে এটা এটা যদি কোনো ধৰণৰ নিৰ্মাণ কাৰ্য হৈ থাকে কোনো এটা অঞ্চলৰ নিৰ্মাণ কাৰ্য হৈ থকাৰ সময়ত কেনেধৰণৰ এটা প্ৰটকল থাকিব লাগে হয়তো সৰ্বসাধাৰণ মানুহে জানে যে তাত এটা ভাল মূৰৰ বাবে এটা ভাল হেলমেট পৰিধান কৰিব লাগে বা অন্যান্য কেনেধৰণৰ আমাৰ ৰাস্তাত যিসমূহ নিৰ্মাণ কাৰ্য চলি থাকে নিৰ্মাণ কাৰ্য চলি থকাৰ সময়ত কেনেধৰণৰ জেকেট পৰিধান কৰা হয় ৰিফ্লেক্টিভ জেকেট পৰিধান কৰা হয় হেলমেট পৰিধান কৰা হয় গোটেই কথাখিনি আচলতে জনসাধাৰণৰ দেখাবৰ বাবে কৰা হয় নেকি ৰাস্তাত কৰিলে ৰাস্তাত জনসাধাৰণে দেখিলে আচলতে দেখুৱাবলৈ এনেধৰণৰ কাম কাজবোৰ কৰা হয় আৰু সেইটো ৰাস্তাত নহয় পানীৰ মাজত বা নদীৰ কাষত হোৱাৰ বাবে জনসাধাৰণে নেদেখে আৰু তাৰ বাবে আচলতে গোটেই বস্তুটো হেমাহি হৈছিল নেকি এনেধৰণৰ প্ৰশ্নবোৰ বৰ্তমান অৱতাৰণা হৈছে বৰ্তমান সময়ত ততাতৈয়াকৈ তেওঁলোকৰ চিকিৎসালয়লৈ অৰ্থাৎ ডি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু বৰ্তমান সময়ত গোটেইকেইজনে কম বেছি পৰিমাণে গোটেই আঠজন শ্ৰমিকে বৰ্তমান সময়ত আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে
হয় ধন্যবাদ জনাইছো প্রিয়পত আপোনালৈ আৰু এলএনটি কোম্পানীৰ কাম চলি থকাৰ সময়ছোৱাতে মহানগৰীত এনে ধৰণৰ এটা সিলিন্ডাৰ বিস্ফোৰণ হৈছে যত নিহত হৈছে এজন আঠ জনক শ্ৰমিক ইতিমধ্যে আহত হৈছে ঘটনাত আৰু কোনো ধৰণৰ সুৰক্ষামূলক ব্যৱস্থা তেওঁলোকে পৰিধান কৰা নাছিল মূৰত হেলমেটো নাছিল যি দৃশ্য আমি দেখিছোঁ যত এনে ধৰণৰ এটা পৰিৱেশত কাম কৰি আছিল এই সকল শ্ৰমিকে যত চিলিণ্ডাৰ এটা বিস্ফোৰণ হৈছে এলএনটি কোম্পানীৰ চিলিণ্ডাৰ বুলি জানিব পৰা গৈছে যি ঘটনাত ইতিমধ্যে এজনকৈ শ্ৰমিকে প্ৰাণ হেৰুৱাইছে ঘটনাৰ সন্দৰ্ভত কোনো ধৰণৰ তেওঁলোকৰ সংবাদ মাধ্যমৰ আগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই যদিও এনেধৰণৰ সুৰক্ষামূলক ব্যৱস্থা নথকাৰ বাবেই এই ঘটনা সংঘটিত হৈছে য'ত আঠজনকৈ শ্ৰমিক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে বৰ্তমান তেওঁলোকক জি এম চি এইচত ভৰ্তি কৰা হৈছে আমি পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ মহানগৰীত চিলিণ্ডাৰ বিস্ফোৰণত এজন মৃত্যুমুখত পৰিছে ফাঁচী বজাৰৰ ফেৰী টাৰ্মিনেলত চিলিণ্ডাৰ বিস্ফোৰণ এই বিস্ফোৰণত আন আঠজন শ্ৰমিক আঘাতপ্ৰাপ্ত হৈছে এল এন টি কোম্পানীৰ কাম চলি থকাৰ সময়তে এই অঘটনটো সংঘটিত হয় আহত আটাইকেইজন শ্ৰমিকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আমাৰ সাংবাদিক প্ৰিয়ব্ৰত এতিয়াও আছে ফোনলাইনত প্ৰিয়ব্ৰত এই আঠজন শ্ৰমিক যে আহত হ'ল তেওঁলোকৰ অৱস্থা গুৰুতৰ নে আঘাত তেওঁলোকৰ বৰ এটা বেছি নহয় কি তথ্য আছে হয় ছাৰ অনাকাংক্ষিত এটা ঘটনা সংঘটিত হৈ যোৱাৰ পাছতে গোটেইখিনি আচলতে বস্তুবোৰ হোৱা ধোৱা লাগিবলৈ আৰম্ভ কৰিলে হোৱা ধোৱা লগাৰ পিছতে যিকেইজন এজনটো থিতাতে নিহত হোৱা খবৰ আহি পৰিলে আৰু যিকেইজন আহত হ'ল আঠজন আহত হ'ল আৰু তেওঁলোকক ততাতৈয়াকৈ যিহেতু হস্পিটেলত ভৰ্তি কৰা হৈছে আৰু বৰ্তমানেও চিকিৎসক আচলতে পৰ্যবেক্ষণত আছে আৰু বৰ্তমান সময়ত কোনো ধৰণৰ তথ্য এনেধৰণৰ তথ্য আহি পোৱা নাই যে যি যাৰ পৰা ক'ব পাৰিব যে তেওঁলোক সুস্থিৰ অৱস্থাত আছেনে বা অন্য তেওঁলোকৰ কোনো সংকটজনক অৱস্থাত আছে কোনো ধৰণৰ তথ্য বৰ্তমান সময়লৈকে আহি পোৱা নাই আৰু তেওঁলোকৰ অৱস্থাটো কথা জানিব পৰা হোৱা নাই যদিও এটা কথা পুনৰবাৰ উল্লেখ কৰিব লাগিব পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ আচলতে এল এন টি কোম্পানীয়ে কেনেধৰণৰ প্ৰটকল আৰু কেনেধৰণৰ আচলতে নিয়মাৱলী মানি কাম কাজবোৰ কৰিছিল আৰু বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে মহানগৰীৰ বিভিন্ন স্থানত এনেধৰণৰ নিৰ্মাণ কাৰ্যসমূহ চলি থাকে আৰু নিৰ্মাণ কাৰ্যসমূহৰ বিভিন্ন ধৰণৰ দুৰ্ঘটনা সংঘটিত হয় আৰু দেখিবলৈ পোৱা যায় যে দুৰ্ঘটনা যেতিয়া সংঘটিত হয় তাৰ কেইদিনমানৰ পাছলৈকে তৎপৰ হৈ পৰে সকলোবোৰ বিভাগ তৎপৰ হৈ পৰে যিবোৰ চৰকাৰী টাৰ্মিনেলত কি কাম কৰি আছিল তেওঁলোকে সেই সন্দৰ্ভত কিবা তথ্য আপুনি পাইছে হয় প্ৰাঞ্জল অতিকৈ গুৰুত্বপূৰ্ণ এটা প্ৰকল্প গুৱাহাটী মহানগৰীৰ সৌন্দৰ্য বৰ্ধনৰ বাবে যি এটা প্ৰকল্প হাতত লোৱা হৈছিল তাৰে লগত সংগতি ৰাখি যিসমূহ আচলতে বুনিয়াদী কামসমূহ ইতিমধ্যে কৰি থকা হৈছিল সকলোৱে দেখিছে আৰু তাৰ লগতে সংগতি থকা যিসমূহ সম্ভাৱনা হৈছে যে অনুমান কৰা হৈছে লগতে যে যিসমূহ আচলতে ৱেল্ডিঙৰ কাম যিসমূহ লোহাৰ সমূহ যিসমূহ ছাটাইক কৰা হয় আচলতে তেনেধৰণৰ কামসমূহ কৰি আছিল বুলি ইতিমধ্যে অনুমান কৰা হৈছে যিহেতু চিলিণ্ডাৰ ব্লাষ্ট হৈছে বা এনেধৰণৰ দেখিবলৈ পোৱা গৈছে গতিকে যিসমূহ জ্বালাইৰ লগত আচলতে সম্বন্ধীয় কাম এনেবোৰ কাম কৰি আছিল বুলি তাৰ মাজতে অনুমান কৰা হৈছে বৰ্তমান সময়ত আৰু হয়তো হ'ব পাৰে যে এনেধৰণৰ কামসমূহৰ লগতে জড়িত হৈ আছিল শ্ৰমিককেইজন আৰু যাৰ ফলত আজি এনেধৰণৰ এটা ঘটনা সংঘটিত হ'বলৈ পালে প্ৰিয়ব্ৰত ধন্যবাদ জনাইছোঁ আৰু লগতে আমি কিছু সম্পাদিত ৰূপত উদ্ধাৰ অভিযানৰ কিছু দৃশ্য দেখুৱাইছোঁ আমি পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাব নোৱাৰোঁ কাৰণ এই শ্ৰমিককেইজনৰ শৰীৰত তেজৰ দাগ আছে আৰু তেওঁলোকে যথেষ্ট পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে দুই এজনক উদ্ধাৰ কৰাৰ দৃশ্য দেখিবলৈ পালোঁ ইতিমধ্যে এজনৰ মৃত্যু হৈছে আন আঠজন আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকৰ আঘাত প্ৰায় গুৰুতৰ বুলি উল্লেখ কৰা হৈছে যদিও চিকিৎসালয়ৰ সূত্ৰৰ পৰা এতিয়ালৈকে কোনো তথ্য আমি পোৱা নাই কিন্তু সম্ভাৱনা বা বিশেষকৈ আশংকা কৰা হৈছে যে তেওঁলোকৰ হয়তো অৱস্থা যথেষ্ট গুৰুতৰ হ'ব পাৰে আৰু পুনৰবাৰ চাই লওক হওক প্ৰান্তীয় হেডলাইনছ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম